Dear Breeze, oh yeah. আমি অরুণাচল প্রদেশৰ লোহিত ডিষ্ট্ৰিক্টৰ তেজু টাউনত আছো আৰু ছজন মানুহ হিচাপে ঘৰত এতিয়া অকণমান ফুৰিলোঁ আৰু মাহঁত এতিয়া অকণমান ওলাই গৈছে তাৰমানে আইতাৰ ময়ো মানে আছো বাকীবিলাকৰ ৰুম কাষতে লোৱা আছে মানুহৰ কাৰণে আৰু এইটো হৈছে আমাৰ ৰুম এইফালে আগতে অহা নাছিলোঁ অৰুণাচল প্ৰদেশৰ এইটো ছাইডেহে যোৱা হৈছিলে বানৰডেগাফালে বানৰডেগাফালে হয় তাৰপিছত আমি
এইখন লোহিত ডিষ্ট্ৰিক্টত প্ৰথমবাৰ আহিছোঁ কাৰণ তিনিচুকীয়া মানে মই অহা নাছিলোঁ। তাৰপিছত নাম চাই যাম চাগে। তাৰপিছত ছেটাৰডে দিনা মই ৰিটাৰ্ণ হ'ম। টিলিঙা মন্দিৰ চাবলৈ আছে, ৰাষ্ট্ৰীয় উদ্যান চাবলৈ আছে, এইবোৰ চাই আৰু ছেটাৰডে ৰিটাৰ্ণ। এয়া আমাৰ ৰুম। সকলোবোৰ সুবিধাই আছে, ইয়াত এ চিও আছে আৰু ইয়াত টিভি যি কয় আৰু বাথৰুম আছে, বিচনা দুখনকৈ আছে। এয়া আমাৰ হোটেলৰ নিৰামিষ খানা। এয়া আমাৰ হোটেলৰ ৰাতিপুৱাৰ ফাৰ্ষ্ট ভিউ অৰুণাচল। লং ভালি উঠাই দিছো সেইখনো।
ফাইনালি আমি পালোহি। আমি আহি পালোহি বর্তমান। আহি আছো আৰু বৰ্তমান আমি ফাইনেলি আহি আমি পালোহি, তললৈকে আহিলোঁ একেবাৰে আমি। বুঢ়ী মানে ক'ত গ'লগে? এতিয়া আমি পৰশুৰাম কুণ্ডৰ পৰা উভতিছোঁ আৰু আমাৰ ইয়াত সকলোখিনি হৈ গ'ল পূজা পাতল। পানী হৈ আছে, পানীতে ধান কাটিছে সঁচাকে দেই। আমাৰ চেক মানুহৰ নিচিনা লাগিছে ৰাস্তাটো। অরিজিনাল ফুল প্লাস্টিক লগাই থৈছে। এজনে বুদ্ধ কাঞ্চন এজোপা এজোপা কাঞ্চন কাছ নহয় পাই বনাই তো যে মই সঁচা আজি বুলি আহিছিলো। এইটো মাছবোৰ নাই
বহুত ধুনীয়া খাবলৈ, কুঁহিয়াৰ ৰস ইমান ধুনীয়া ধুনীয়া ফুল আছে অ ফুল চাৰিওফালে চাৰিওফালে একেটাই ফুলেই ফুল চাৰিওফালে সঁচাকৈ দিয়া খুব সুন্দৰ ধুনীয়া ঠাই কেনেকেনো এৰি দিওঁ পানী আছে ধুনীয়া দেখিবলৈ আমি ভাত খাবলৈ বুলি ওলাই আহিছোঁ তিনিচুকীয়া টাউনত আছোঁ ভাত খাইছোঁ আমি ৰাতিপুৱাৰ তিনিচুকীয়াৰ পৰিৱেশ
কাৰণে হ'ল। ট্রেনের উঠিবলে আহিছিলোঁ।